হয় আপোনালোকে ইয়াত এতিয়া মই বিভিন্ন ধৰণৰ শাক পাচলিৰ পৰা আৰম্ভ কৰি সৰিয়হ দেখিছোঁ। চ' আপুনি ইয়াত কিমান বিঘা খেতি কৰিছে? হয়, মই এতিয়া প্ৰায় 30 বিঘা মাটি খেতি এটা মানে টাৰ্গেট লৈছোঁ, লক্ষ্য হিচাপে মই লৈছোঁ আৰু সেইমতে মই কৰিছোঁ। সৰিয়হ কিছু সৰিয়হ ফুলিছে, কিছু সৰিয়হ অলপ লাইপলীয়া অৱস্থা হৈছে আৰু কিছু সৰিয়হ অলপ সৰু অৱস্থা হৈ আছে। কিন্তু বতৰৰ দোষত কিছু অলপ মানে দুৰ্বল আমি দেখিছোঁ। বহু সাৰ আমি ব্যৱস্থা কৰিছিলোঁ, সাৰো আমি মানে ব্যৱহাৰ কৰিছোঁ ইয়াত, কিন্তু বৰষুণ অলপ হোৱা হ'লে ভাল আছিল। 30 বিঘা মাটি মুঠতে আমি এতিয়া খেতি বিভিন্ন খেতি আলু খেতি কৰিছোঁ, আমি কেৰেলা লগাইছোঁ, ৰঙালাও লগাইছোঁ ইত্যাদি ইত্যাদি আমি খেতি লগাইছোঁ। হয়, কিন্তু শিক্ষকতা হয় বৰ দুখৰ বিষয়। মই শিক্ষকতাই কৰিছিলোঁ প্ৰায় 1991-92 চনৰ পৰাই মই শিক্ষকতা বৃত্তিটো অৱলম্বন কৰিছিলোঁ আৰু সেই শিক্ষক হিচাপেই সৰ্বশিক্ষা অভিযানৰ আঁচনিৰ অধীনত বহুত ট্ৰেইনিঙো কৰিছিলোঁ। মাতিছিলে চৰকাৰে আমাৰ সমস্ত নাম গুণ ইত্যাদি, 22 পৰ্যন্ত আমাৰ নাম গুণ আছিলে অসম চৰকাৰৰ লগত। আমি বহুত শিক্ষামন্ত্ৰী, মুখ্যমন্ত্ৰী ইত্যাদিলৈ, শিক্ষা সচিবলৈকে ধৰি আমি বহুত যোগাযোগ কৰিছিলোঁ, কিন্তু আমি সেইখিনি আমি সাফল্য লাভ কৰিব নোৱাৰিলোঁ। নোৱাৰাত যেতিয়া 2013-14 যেতিয়া স্কুলবিলাক প্ৰভিঞ্চিয়েলাইজেশ্যন হ'ল, আমাৰ পোষ্টবিলাক 6 নম্বৰ আৰু 7 নম্বৰ পোষ্টবিলাক থাকি আহিলে, বহুত দুখ লাগিলে। তাৰপাছতো আমি বহুত চেষ্টা কৰিও শিক্ষকতা বৃত্তিটো ৰাখিব নোৱাৰিলোঁ। নোৱাৰি ভাবিলোঁ যে আমি কি কৰিম, জীয়াইটো থাকিব লাগিব। অকল জীয়াই থকাই নহয়, বিশেষকৈ যে শিক্ষকতা কৰিও বা পঢ়ি শুনিও চাকৰি নহ'লেও যে মানুহ জীয়াই থাকিব পাৰে, এই এটা আদৰ্শ দেখুৱাম বুলি ভৱিষ্যত প্ৰজন্মক সোমাই পৰিলোঁ। প্ৰায় 30 বিঘা মাটিৰ এটা বৃহৎ বাউণ্ডেৰী মাৰি, য'ত নেকি প্ৰায় 250-300 বাঁহৰ এটা বৃহৎ বাউণ্ডেৰী, বহুত কষ্ট কৰিলোঁ। আমাৰ এইবিলাক হাত অৱস্থা নাই, অৱস্থা বেয়া হৈ গৈছে জেওৰা মাৰোঁতে মাৰোঁতে। খেতি বাতিতে সোমাই জীৱিকা নিৰ্বাহৰ লগতে ভৱিষ্যত প্ৰজন্মক এটা উজ্জ্বল পথ দেখাম বুলিও এটা লক্ষ্য লৈ এই খেতি বাতিত নামি পৰিছোঁ। এতিয়ালৈকে আপুনি চৰকাৰৰ পৰা সা সুবিধা পাইছে কিবা? সেইটো আৰু দুখৰ বিষয়ে, বৰ্তমানলৈকে আমি চৰকাৰৰ একো সা সুবিধা আমি পোৱা নাই। বীজ পোৱা নাই, সাৰ পোৱা নাই, জলসিঞ্চনৰ কোনো ব্যৱস্থা আমি বৰ্তমানলৈকে পোৱা নাই। বিশেষকৈ আমি আশা কৰিছোঁ যদি চৰকাৰে শিক্ষিত নিবনুৱা বুলি নিজকে আমি ক'বলৈ বাধ্য হৈছোঁ, কিয় শিক্ষকতা কৰিও যেতিয়া আমি বৰ্তমান নিবনুৱা মানে হৈ থাকিব লগা হৈছে, বিশেষকৈ আমাৰ জলসিঞ্চন ব্যৱস্থাটো যদি আমাক যোগাৰ কৰি দিয়ে, তেতিয়া আমি ভৱিষ্যতলৈ আৰু আমি আগবাঢ়ি যাব পাৰিম বুলি মোৰ দৃঢ় বিশ্বাস আছে।